ওসলে তার আত্মপ্রকাশে আবদ্ধ শ্রমিকক উদ্ধার। মানে পুনের আপনার ওসলে যাম, কিছু একটা গুরুত্বপূর্ণ ব্রেকিং উত্তর কাশীর আবদ্ধ শ্রমিকর উদ্ধার অভিযান ইতিমধ্যে আরম্ভ হয়েছে। এজন এজনক যখন আবদ্ধ হয়ে আছিল 17 দিন ধরে উদ্ধার অভিযান আরম্ভ হয়েছে। আজির দিনট উদ্ধার কার্য চলি আছিল, রেড হোল মাইনিংয়ের যোগেদে উদ্ধার অভিযান চলি আছিল। অন্তিম যে 10 মিটার, সেই 10 মিটার রেড হোল মাইনিংয়ের যোগেদি খনন করার প্রচেষ্টা চলি আছিল। আর এই মুহূর্ত ডাঙর খবর, উত্তর কাশীর উদ্ধার অভিযান আরম্ভ হয়েছে। এজন এজন করে শ্রমিক বাহির ওলাবলে আরম্ভ করেছে। মানে পুনের কৈছো, উত্তর কাশীর উদ্ধার অভিযান আরম্ভ হয়েছে। এজন এজন করে শ্রমিক বাহির ওলাবলে আরম্ভ করেছে। 41 জন শ্রমিক আবদ্ধ হয়ে আছিল যা 17 দিন ধরে, আর উদ্ধার কার্য বিভিন্ন প্রতিষ্ঠানে চলাই আছিল। উলম্ব খনন আরম্ভ হয়েছিল, সমান্তরাল খনন আরম্ভ হয়েছিল। বিজয় হরি, এই পর্যন্ত 2 জন শ্রমিকক উদ্ধার করা হয়েছে। এজন হয়েছে উত্তর কাশীর আবদ্ধ শ্রমিকর ভিতর, 2 জন শ্রমিকক এই মুহূর্তলৈকে উদ্ধার করা হয়েছে। এজন হয়েছে বিজয় হরি, অসমরও 2 জন শ্রমিক, আনজনের নাম আছে গণপতি হরি। বিজয় হরি আর গণপতি হরিক উদ্ধার করা হয়েছে সেই 800 মিটার ব্যাসর সেই পাইপেদি। এই 2 জন শ্রমিকক উদ্ধার করা হল, আর পরবর্তী সময় যেতে সময় অতিবাহিত হয়ে যাব অন্যান্য শ্রমিকসল উদ্ধার করা হব। টেলিভিশনের পর্দাত লাইভ ভিজুয়ালস আহি পড়েছে আমার। উত্তর কাশীরপর এখন অ্যাম্বুলেন্সের যোগেদে হসপিটাল বা অস্থায়ী হসপিটাল স্থানান্তর করা হয়েছে। 2 জন শ্রমিকক এই মুহূর্তত উদ্ধার করা হল। কোকরাঝারও 2 জন শ্রমিক আবদ্ধ হয়ে আছিল। আজির দিনটোতে 41 জন শ্রমিকক উদ্ধার করা হব। আর এতিয়ালৈকে উদ্ধার অভিযানত উদ্ধার করা 2 জন শ্রমিকর নাম হয়েছে বিজয় হরি আর গণপতি হরি। 2 জন শ্রমিক আবদ্ধ হয়ে আছিল কোকরাঝার জেলার, অনুরূপ ধরনের ঝাড়খণ্ডের 15-16 জন শ্রমিক আবদ্ধ হয়ে আসে। যা 17 দিন ধরে এই শ্রমিকসল আবদ্ধ হয়ে আসে। প্রথম পর্যায়ের যে উদ্ধার অভিযান, সেই উদ্ধার অভিযান বিফল হয়েছিল। সদৌ শেষত যে রেড হোল মাইনিংয়ের যোগেদি উদ্ধার করা হয়েছিল, অর্থাৎ রেড হোল মাইনার্স সকলে হাতত হাতুড়ি বটালি লৈ যথার্থ যে উদ্ধার অভিযান আরম্ভ করেছিল, সেই উদ্ধার অভিযান সফল হওয়া পরিলক্ষিত হয়েছে। তেওঁলোকক দায়িত্ব দিয়া হয়েছিল 10-12 মিটার খনন করবলে, 10-12 মিটার খনন করবলে সফল হল। আর খনন করে 800-900 মিলিমিটার ব্যাসর পাইপ সংস্থাপিত করাত সফল হল। আর এজন এজনক শ্রমিক বাহির ওলাই আহিবলে সক্ষম হয়েছে। আর এজনের পিছন আনজন শ্রমিক সেই 800 মিলিমিটার ব্যাসর পাইপেদি ওলাই আহিব। যেহেতু 800 মিলিমিটার ব্যাসর পাইপ, এখন রোলার স্ট্রেসারক তেওঁলোকক খুয়াই বাহিরলৈ লৈ অহার কথা আমি বিগত সময় কৈ আছিলোঁ। আজির দিনটোৰ ডাঙর খবর, সমগ্র দেশ অপেক্ষা কৰি আছিল এই বাতৰিটোৱে, সমগ্র বিশ্বত শিরোনাম দখল কৰিছিল। সম্ভৱত এশিয়ার সকলকৈ ডাঙৰ ট্ৰেপ, সকলতকৈ বেছি দিন আবদ্ধ হৈ থকাৰ ঘটনা হয়। হয়, এই পর্যন্ত 2 জন শ্রমিকক উদ্ধার করা হয়েছে। বিশেষ যখন 800-900 মিলিমিটার ব্যাসর যেডাল পাইপডাল সংস্থাপিত করা হয়েছিল, সেই পাইপেদি প্রথমতে উদ্ধার অভিযানকারী সেই পাইপর ভিতর প্রবেশ করেছিল। তেওঁলোকৰ লগত প্রয়োজন হলে ডক্টর যোৱাৰ কথা আছিল। ডক্টর সকলে সেই টানেলটোত প্রবেশ করে যখন আবদ্ধ হয়ে আছিল তেওঁলোকৰ স্বাস্থ্য পরীক্ষা করে এজন এজনক শ্রমিকক উদ্ধার করার পরিকল্পনা আছিল। আর সেই ধরনের যেধরনের পরিকল্পনা করা আছিল সেই ধরনের হল সেই 800-900 মিলিমিটার ব্যাসর পাইপেদি এজন এজনক শ্রমিক বাহির ওলাই আহিবলে আরম্ভ করেছে। আমি টেলিভিশনের পর্দাত লাইভ ভিজুয়াল সূত্র কাশীরপা দেখুৱাই আছো। এই মুহূর্তত বিজয় হরি আর গণপতি হরিক উদ্ধার করা হল। 2 জন শ্রমিক আবদ্ধ হয়ে আছিল, তেওঁলোকক উদ্ধার করা হব। আর বিভিন্ন সময় আমি জানাই আছিলো শ্রমিকসকল আবদ্ধ হয়ে আছিল সেই অভিশপ্ত সুরঙ্গটুক তেওঁলোকক কিন্তু এডাল 6 ইঞ্চি পাইপ সংস্থাপিত করে খাদ্য আর অন্যান্য ঔষধ আর পানিকে ধরে অন্যান্য সামগ্রী তেওঁলোকক যোগান ধরে থাকা হয়েছিল। তেওঁলোক সুস্থভাবে আছিল। তেওঁলোকক মানসিক রোগের চিকিৎসকর কিছু পরামর্শ প্রদান করা হয়েছিল। গতি এক প্রকার কবলে গেলে তেওঁলোকৰ ভিতর নেগি উপাধির এজন কিন্তু শ্রমিক, তেওঁৰ পূর্বর অভিজ্ঞতাও আছিল। কি জনতা সে অপিল কি থি কি 135 করোড় জনতা 41 লোকের কে লিয়ে আমারে নাগরিকরো কে লিয়ে ভগবান সে তুই করো দোয়া করো আর ভগবান নে ও লোকের কি দোয়া কবুল কর লিয়ে আর সফলতা কে বাবা ভগনা কি জয় বাবা ভগনা কি জয়
मोदी धामी गंभीर है, भारत की तकदीर है। मोदी धामी गंभीर है, भारत की तकदीर है। मोदी धामी गंभीर है, भारत की तकदीर है। पुष्कर धामी जिंदाबाद, जिंदाबाद, जिंदाबाद। नरेंद्र मोदी जिंदाबाद, नरेंद्र मोदी जिंदाबाद। अभी सभी मजदूर टनल के अंदर ही सेफ्टी टनल में रुके हुए हैं। उत्तर काशीर एया लाइभ विजुअल्स एई पर्यंत तीनिजन श्रमिक उद्धार होइसे। विभिन्न पर्यायत नवेम्बर 12 तारिखर पर उद्धार कार्य आरम्भ होइसिल। प्रथम पर्यायत उद्धार कार्य विफल होइसिल। तार पिछत ओगर मेसिन अना होइसिल। ओगर मेसिने समान्तरल खनन सिलिकियार प्रवेश द्वारे आरम्भ करिसिले। सेई समान्तरल खनन ओगर मेसिने दि आरम्भ करार पिछत 47 मिटार खनन करार पिछत बाधार सम्मुखीन हुआ परिलक्षित होइसिले। एटा बोल्डारे बाधार सृष्टि करिसिले। ओगर मेसिनर सम्मुखर अंश भांगी गई पाइपर भितरते कुमाय आसिले। আৰু তাৰ পিছত ৰেড হোল মাইনাৰ্ছসকলক লৈ অহা হৈছিল ঝাঁচি আৰু দিল্লীৰ পৰা। তেওঁলোকে যথাৰ্থত হাতুৰি বটালিৰে খনন আৰম্ভ কৰি 12 মিটাৰ খনন তেওঁলোকে প্ৰায় দুদিনত সমাপ্ত কৰিছিল। 12 মিটাৰ খনন মন কৰিব, হাতুৰি বটালি সদৃশ সামগ্ৰী তেওঁলোকক ভাৰতীয় সেনাই যোগান ধৰিছিলে। কিছু বাইটছ আমাৰ হাতত আহি আছে। शुगर बीपी वगैरह, उसके बाद उनको जो है एम्बुलेंस में रखा जाएगा और हम लोगों की एम्बुलेंस में ड्यूटी है, तो एम्बुलेंस में जो है ड्रिप लगा के हम इनको चिन्हाल अस्पताल में ले जाएंगे। अच्छा बताइए, कितने मजदूर निकल चुके हैं और उनकी तबीयत कैसी है? ये मुझे पता नहीं है, अंदर से नहीं आया, मैं अस्पताल से आ रहा हूँ। अच्छा, तो यहाँ से जब एम्बुलेंस के जरिए उनको कौन से हॉस्पिटल में शिफ्ट किया जाएगा? चिन्हालीसोड़ CSC में। अच्छा जी, थैंक यू। হয়, এয়া আছিল আমাৰ শেহতীয়া আপডেটছ। বিজয় হৰি আৰু গণপতি হৰিক উদ্ধাৰ কৰা হ'ল। পৰৱৰ্তী সময়ত কোকৰাঝাৰৰ অসমৰ দুজন শ্ৰমিককো উদ্ধাৰ কৰাৰ খবৰ আমি নিঃসন্দেহে কিছু সময়ৰ পিছতে পাম। কৈ আছিল উদ্ধাৰ অভিযানৰ কথা। অগাৰ মেচিনেৰে যি খনন আৰম্ভ কৰা হৈছিল 47 মিটাৰলৈকে সেই খনন সফল হ'ল। তাৰপিছত কিছু বোল্ডাৰৰ সন্মুখীন হ'ল। বাধাৰ সন্মুখীন হোৱাৰ পিছত অগাৰ মেচিনৰ প্ৰথম সন্মুখৰ অংশ ভাগি থাকিল। তাৰপিছত প্লাজমা কাটাৰেৰে সেই অগাৰ মেচিনৰ সন্মুখৰ অংশ গলাই উলিয়াই লৈ অহা হ'ল। তাৰপিছত ৰেড হোল মাইনাৰ্ছসকলে যথাৰ্থত হাতুৰি বটালিৰে খনন আৰম্ভ কৰি 12 মিটাৰ খনন তেওঁলোকে সমাপ্ত কৰিলে দুটা দিনত। আজিৰ তাৰিখত যদি কোনোবা হিৰো, যদিও সকলোৰে প্ৰচেষ্টাত এই শ্ৰমিকসকল বাহিৰলৈ আহিবলৈ সক্ষম হৈছে, কিন্তু ৰেড হোল শ্ৰমিকসকলক যি এপ্ৰিচিয়েশ্যন সকলোৱে সেই এপ্ৰিচিয়েট কৰা পৰিলক্ষিত হৈছে। এই মুহূৰ্তত তেওঁলোকে দুদিনৰ ভিতৰত এই 12 মিটাৰ খনন কৰিবলৈ সক্ষম হ'ল। আৰু 12 মিটাৰ খনন কৰি 800 মিলিমিটাৰ পাইপ সংস্থাপিত কৰাৰ পিছত এই শ্ৰমিকসকলক উদ্ধাৰ কৰিব পৰা গ'ল। সমান্তৰালকৈ উলম্ব খননো আৰম্ভ হৈছিলে। উলম্ব খনন পাহাৰৰ ওপৰেদি আৰম্ভ কৰা হৈছিল। উলম্ব খননৰ কাৰণে যি পাহাৰ কটাৰ যি প্ৰক্ৰিয়া, এই দায়িত্ব দিয়া হৈছিল বিয়াৰৈ 48 ঘণ্টাৰ ভিতৰত পাহাৰ কাটি এটা অংশ পৰিষ্কাৰ কৰি উলিয়াই এখন প্লেটফৰ্ম সংস্থাপিত কৰিছিল। সেই প্লেটফৰ্মত কিছু বাইট আমাৰ ওচৰলৈ আহিছে। পুনৰ আমি লাইভ ভিজুৱেল দেখুৱাবলৈ চেষ্টা কৰিম। सर अपना नाम बता दीजिए। सर मेरा नाम वकील हसन है और मैं टीम लीडर हूँ इनका। टीम लीडर है सर। फिलहाल क्या स्थिति है, कितने मजदूर बाहर आ गए? सब सेफली एक एक करके बाहर आ रहे हैं, कोई दिक्कत नहीं है, बिल्कुल इजीली, अब कोई भी प्रॉब्लम नहीं है। कितने आ चुके हैं अभी तक? अभी 2-3 आदमी बाहर आ गए हैं, 2-3 आ चुके हैं। स्थिति कैसी है फिलहाल? फर्स्ट क्लास है, बिल्कुल मस्त है, हम तुम जैसे ही है, कोई टेंशन नहीं है। तो क्या डॉक्टर्स उनका मेडिकल चेकअप कर रहे हैं? पूरा सेटअप सेट है, बेडिंग भी लग कर दिया वहाँ पे, डॉक्टर्स भी है, सभी चीज फैसिलिटी फुल है, नो प्रॉब्लम। जी, आपके हिसाब से कितना लगभग एक वर्कर को निकालने में समय लग रहा है? सर मोस्टली 15 मिनट, मतलब 60 मीटर डिस्टेंस है सर, उसे आने में कितना टाइम लग सकता है, इतना बस, ज्यादा वो नहीं है उसके अंदर। ओके, जिन्होंने इस महान कारनामे को कर दिखाया। कितने मजदूर बाहर निकल चुके हैं? अभी तक 4 आदमी बाहर निकल चुका है। ठीक है, अब तक 7 खबर आ रही है मेरे पास अंदर से। अभी मेरे आने के बाद आया होगा लोग। अच्छा ठीक है, अब मजदूरों का आना जाना बिल्कुल सरल हो चुका है? बिल्कुल आराम। आप लोग खुश हैं? बिल्कुल, बहुत खुश है, बहुत खुश है, वेरी गुड।
उद्धार अभियान लाइव विजुअल चाबि देखो एजन एजन कोई श्रमिक एजन एजन कोई श्रमिक उद्धार हो पांच आदमी निकल गए बाहर बाहर निकाले जा रहे हैं। अच्छा पांच जन श्रमिक मैन वाली काम किया है सर टोटल हाथ से पाइप के अंदर जाके मैनुअली काम जी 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 इतना मुश्किल था ये काम मुश्किल तो है सर लेकिन इस समय पे मुश्किल नहीं था। अच्छा आपको लगता है मेहनत रंग लाई है? बिल्कुल बिल्कुल सर ये तो आप भी देख सकते हैं कितना रंग लाई है और कितना फीका है। अच्छा जब पाइप के अंदर can you explain this about this operation sir? Sir this is very big success sir। दिक्कत तो आती रहती है लोहा सरिया जो भी आया सब कटा है और सब निकला है सब कुछ सक्सेसफुल हो गया सर। How can you explain your expression? Hi, how are you? Mr. Krish. Come here often. Can you do online? Mr. Krish. Please, you can say something, sir. So the first three people just started to come out, and it's going to go smoothly forward now. That's what I'm going to say. Okay. How many labors? Three out so far. Yes, sir. এতিয়ালৈকে সাতজন শ্ৰমিক উদ্ধাৰ হৈছে আৰু সাতজন শ্ৰমিক উদ্ধাৰ হৈছে আৰু তেওঁলোকে মন্তব্য আগবঢ়াই আছে আৰু আমি লাইভ ভিজুৱেল দেখুৱাই আছো। That's it. Okay. How many labor? Three out already. Three out already. And they're coming out gradually now. All the member of rescue team is very happy, sir, including yes, CM. Yes, yes. And you, sir. Yes, yes. Sir, from the first day I am taking your bite. That's why I want to. I want to. You can speak something. सब स्ट्रांग है बढ़िया हाँ मजे बिल्कुल सब फिट। अच्छा उन लोगों ने धन्यवाद किया आप लोगों और गले मिल लेते यार होता हमसे गले सब बड़े हाँ स्वागत पूरा मुश्किल काम था हाथों से आप लोगों ने सारा मलबा निकाला है क्या कहेंगे। देखो जी मुश्किल तो है फिर भी इतने आदमियों की जान तो बचानी है। आप क्या कहेंगे अपना नाम बताइए आप क्या कहेंगे रामदास सर बोलिए आप बोलिए ये बताइए कि आपको कैसा महसूस हुआ आप लोगों ने काम किया उसके बाद आज 41 मजदूर बाहर से सर 100% सब लोग काम किया गवर्नमेंट की तरफ से पुलिस डिपार्टमेंट डीएम सर सब लोग काम किया मेन ये लोग भी काम किया। आप सुपरवाइजर हैं नहीं हम नहीं है हम कंपनी का एक्चुअल नव युग कंपनी का कंपनी भी बहुत सपोर्ट के इस चीज में इतना मिशनरी मंगाया आप लोग देख रहे कि नहीं बाहर से इतना मिशनरी आया सब ठीक है। अच्छा ये बताइए जो लोग बाहर आए आ जाएगा एक दो घंटे में आ जाएगा। अच्छा उनकी तबीयत कैसी है आप लोगों से बोला तबीयत 100% फिट है नो प्रॉब्लम सबका फिट है सब फिट है हाँ सब 100% फिट है एक दो घंटे में सब लोग आ जाएगा ओके और कुछ नहीं है ना सर पहाड़ों ऊपर नीचे भागना पड़ रहा है ना वाइट हाँ हाँ हो गया शुरू हो गया अरे एम्बुलेंस अभी नहीं निकला है निक भी এই আছিল উত্তরকাশী উদ্ধার অভিযান সাতজন শ্রমিক উদ্ধার হওয়ার খবর আমার হাতত আহি পৰিছে আৰু কিছু সময়ৰ পিছতে অন্য সকল শ্রমিকও বাহিৰলৈ ওলাই আহিব অর্থাৎ প্রায় আধা ঘণ্টা এক ঘণ্টাৰ ভিতৰত 41 জন শ্রমিক বাহিৰলৈ ওলাই অহাৰ
পূর্ণ সম্ভাৱনা আছে কারণ পাইপ সংস্থাপিত হল খনন হল পাইপ সংস্থাপিত হল এজন এজনক শ্রমিক বাহিরে উলাই আহিছে আর চিকিৎসকে জনুয়া মতে উদ্ধার অভিযান জড়িত হয়ে থাকা ব্যক্তি সকলে জনুয়া মতে তেওঁলোক সুস্থ হয়ে আছে তেওঁলোকৰ স্বাস্থ্য ঠিকই আছে তেওঁলোকক স্থানান্তর করা হয়েছে সমীপর চিকিৎসালয়লৈ চিকিৎসালয়ত তেওঁলোকৰ স্বাস্থ্য পৰীক্ষা কৰা হ'ব তেওঁলোকক যি স্বাস্থ্যৰ সেৱাৰ প্ৰয়োজন হয় সেই স্বাস্থ্য সেৱা প্ৰদান কৰা হ'ব সাতজন শ্ৰমিক উদ্ধাৰ হৈছে কিন্তু কিছু সময়ৰ পিছতে এজন এজনকৈ আনকেইজন শ্ৰমিকো উদ্ধাৰ হ'ব আৰু যিকেইজন বিদেশৰ বিশেষজ্ঞ এই উদ্ধাৰ অভিযানত জড়িত হৈছিল তেওঁলোকেও মন্তব্য কৰিছে মই পুনৰ কৈছোঁ সদৌ শেষত সেই বাৰ মিটাৰৰ যি শেষৰ পৰ্যায় আছিলে সেই শেষৰ পৰ্যায় খনন কৰি খনন করাত সফল হল সেই রেড হল রেড হল মাইনার সকল যখন ঝাঁসি আর দিল্লির পর আসলে যথার্থ হাতুড়ি বটালি ব্যবহার করে সেই বারো মিটার মুক্তি করে 800 মিলিমিটার ব্যাসর পাইপ সংস্থাপিত করলে আর এইটাই টার্নিং পয়েন্ট আসে আর যাকিকা পরিকল্পনা করা হয়েছিল সেই বাকিকা পরিকল্পনা এই মুহূর্তে অর্থহীন হয়ে পড়ল কারণ সম্মুখের প্রায় সমান্তরাল খননের যোগেদ উদ্ধার করবা গেল 41 জন শ্রমিকত 17 দিনের অন্তত আর এই ব্রেকিং নিউজ সমগ্র দেশরে লোক উৎকণ্ঠার বাট চাই আসে কারণ সমগ্র এশিয়ার এই সর্ববৃহৎ উদ্ধার অভিযান আসে পুনের লাইভত যাব বিচার ইসকে সাথ সাথ এক খাস বাত ইয়ে লাইভ ভিজুয়ালস দেখা পাইছে এয়া উত্তর কাশীর সিলকিয়ারার পরা উত্তর কাশীর পরা ভাল খবর তো অবশেষত আহিলে হয় এইজন শ্রমিকর মন্তব্য করেনগে আপ যাহা যাহা গছে হে মছে সব হাম করলেনগে জো ফল ফল সব সব চড়াঙ্গে এসে করেনগে আব এই বাত হয় আর তো মধুরকে ঠিক निकालना आपको आप चाह रहे हैं कि ये ठीक है आपको ये सब किए हैं आप उसके चलते आप लोग कर रहे हैं सर तो ही लोग कर रहे हैं तो निकाल रहे हैं तो ठीक अच्छे की बात है हमारा बेटा को लखील कर लिया हाँ ठीक बहुत अच्छे की बात है सबके है लेकिन के नहीं सबका है सबके दुआ से निकल जाओ भगवान के दुआ से निकल जाओ মন্তব্য এজন শ্রমিকৰ মন্তব্য কৰিলে তেওঁ মন্তব্যৰ পৰা গম পোৱা গৈছে 17 দিন তেওঁৰ কাৰণে কিমান কঠিন আছিলে আৰু যথেষ্ট ঠাণ্ডা সেই অঞ্চলত আৰু ভাল খবৰটো হৈছে তুষাৰপাত হোৱাৰ আগতে আৰু এটা মন্তব্য শুনো দীপাৱলী কি যে জগমগ থি আজ ये जगमग इसलिए यहाँ पर अच्छी लग रही है अमित क्योंकि 8 मजदूर निकल चुके हैं और लगातार काम चल रहा है बाहर निकालने का और चार चार करके मजदूर एक साथ आ रहे हैं किसी की तबीयत ज्यादा कुछ गंभीर है सब फिट हैं ये भगवान की कृपा से बाबा बोहना की कृपा से सब स्वस्थ हैं और बढ़िया तरह इनका स्वास्थ्य परीक्षण हो रहा है और एक एक कर इनको रवाना किया जाएगा हॉस्पिटल के लिए सर आगे कहां ले जाया जाएगा और क्या प्रक्रिया होगी अभी आगे की प्रक्रिया बता देंगे अभी माननीय मुख्यमंत्री जी भी यहां पर हैं वो अभी विस्तार से बताएंगे सारे निकल जाएंगे हां आधे घंटे के अंदर हां जी चलिए সেয়া আছিল মন্তব্য বিজয় হরি গণপতি হরির আমার হাতত নাম আহি পড়েছে আর এজন এজনকৈ 8 জন শ্রমিক এতিয়ালৈকে উদ্ধার হল 41 জন শ্রমিক উদ্ধার হবলগিয়া আছে 41 জন শ্রমিক আবদ্ধ হয়ে আছিল যা 17 দিন ধরে 8 জন শ্রমিক বাহিরে উলাই আহিলে আর তেওঁলোকক যে প্রাথমিক চিকিৎসা সেই প্রাথমিক চিকিৎসা উলাই অহার পিছতে সুরঙ্গর সমীপতে প্রদান করা হয়েছে সেই নির্মীয়মান সুরঙ্গর সমীপতে প্রদান করা হয়েছে তারপর তেওঁলোকক উন্নত চিকিৎসার কারণে অন্য চিকিৎসালয়লৈ স্থানান্তর করা হব আজির দিনটোর কিছু লাইভ ভিজুয়ালস পুনৰ আমি সংযুক্ত হ'ব বিচাৰিম আমাৰ সাংবাদিকৰ হৈছে আৰু ভিৰ কে ইস জমাৱড়ে মে কিউকি ইহি সে আপ এম্বুলেন্সেস কো নিকালনা হ'য় তো ওয়াহ পে আপ দেখেঙ্গে মিডিয়া কি ভিৰ হ'য় বিজেপি কে তমাম কাৰ্যকৰ্তা ইয়াহ পৰ পহুঁচে হ'য় গাঁও কে লোক ইয়াহ পৰ পহুঁচে হ'য় পৰিজন ইয়াহ পৰ পহুঁচে হ'য় আৰু ইয়ে জো গাড়ী হ'য় ইয়ে পজিচন লেতি হুই আৰু ওয়াহ পে বেৰিকেটিং হ'য় ইস বেৰিকেটিং সে আগে পিছলে কুছ দিনো মে কিছি কো নহীঁ জানে দিয়া গয়া আপ পুলিচ ইয়াহ পৰ ৰাস্তা বনাতি হুই আৰু ইয়ে গাড়ী আপনি পজিচন লে ৰহী আপ ইসকা হৰ্ন সুনেঙ্গে ইয়া আপকি ইসকি লাইটিং পুৰি তৈয়াৰী দেখেঙ্গে তো আপ ইস গাড়ী কো লিড কৰনা হ'য় ইয়াহ সে পুৰি इस एस्कॉर्ट करते हुए यहां से सभी एम्बुलेंसेस को लेते हुए जाएगी ये पुलिस की हाईवे पेट्रोलिंग की गाड़ी और आप इस मूवमेंट से समझ सकते हैं कि अब किसी भी वक्त यहां से एम्बुलेंसेस का काफिला निकलना शुरू हो सकता है 35 किलोमीटर का ये पूरा रूट है और इसको जीरो जोन फिलहाल बनाया गया है Thank you.
আছিল আমাৰ সাংবাদিক, তেওঁ ইতিমধ্যে দেখুৱালে যি অংশৰ পৰা শ্ৰমিকসকলক এম্বুলেঞ্চৰ যোগেদি স্থানান্তৰ কৰা হৈছে সেই স্থান দেখুৱালে। বহু লোকৰ সমাগম ঘটিছে, ৰাজনৈতিক ব্যক্তিসকল আহিছে, শাসক দলৰ প্ৰতিনিধিসকল আহিছে। তাৰ সমান্তৰালকৈ স্থানীয় যিসমূহ গাঁও, সমীপৰ যিসমূহ গাঁও, নিকটৱৰ্তী গাঁওসমূহৰো বহু লোকৰ সমাগম সেই স্থানত ঘটিছে। কাৰণ সমুখৰ বা সমীপৰ গাঁৱৰ লোকসকলেই নহয়, সমগ্ৰ দেশ উৎকণ্ঠাৰে বাট চাই আছিল এই শ্ৰমিকসকলৰ কাৰণে। সমগ্ৰ দেশতেই সংবাদ শিৰোনাম দখল কৰিছিল এই শ্ৰমিকসকলে। সমগ্ৰ দেশেই নহয়, সমগ্ৰ বিশ্বত বিদেশৰ পৰা উদ্ধাৰকাৰীৰ দল আহিছিলে। সন্মুখত দেখা পাইছোঁ কিছু ভিজুৱেলছ, মন্ত্ৰী, কেন্দ্ৰীয় মন্ত্ৰী জেনেৰেল ভি কে সিং উপস্থিত আছে। তেওঁ শ্ৰমিকৰ সৈতে বাৰ্তালাপত লিপ্ত হোৱা পৰিলক্ষিত হৈছে। মুখ্যমন্ত্ৰী তাত উপস্থিত আছে। এই মুহূৰ্তৰ ডাঙৰ খবৰ, আঠজন শ্ৰমিক মুকলি আকাশৰ তললৈ আহিলে। তেওঁলোকৰ স্বাস্থ্যৰ খুব বেছি অৱনতি হোৱা নাই। প্ৰাথমিক যি পৰীক্ষা কৰাৰ পিছত তেওঁলোকক উন্নত স্বাস্থ্যৰ কাৰণে প্ৰেৰণ কৰা হ'ব। টেলিভিছনৰ পৰ্দাত আমি দেখিবলৈ পাইছোঁ কেন্দ্ৰীয় মন্ত্ৰী জেনেৰেল ভি কে সিং, মুখ্যমন্ত্ৰী পুষ্কৰ সিং ধামীকে আদি কৰি অন্যান্য মন্ত্ৰী বা মুখ্যমন্ত্ৰী বা কেন্দ্ৰীয় মন্ত্ৰীসকল উপস্থিত আছে। এজন শ্ৰমিকৰে বাৰ্তালাপত লিপ্ত হোৱা এই মুহূৰ্তত পৰিলক্ষিত হৈছে। সেই শ্ৰমিকজন খুব সম্ভৱতঃ উদ্ধাৰ হৈ বাহিৰলৈ অহা শ্ৰমিক। তেওঁক সুস্থ অৱস্থাতে আমি পৰিলক্ষিত কৰিছোঁ। ইয়াৰ পৰা এটা কথা প্ৰতীয়মান হয়, 17 দিনত তেওঁলোক যি 17 দিন সেই অভিশপ্ত সুৰংগটোত আবদ্ধ হৈ আছিল, তেওঁলোকৰ স্বাস্থ্যৰ খুব বেছি অৱনতি ঘটা নাই, এই কথা প্ৰতীয়মান হৈছে। প্ৰাথমিক চিকিৎসা প্ৰদান কৰাৰ পিছত তেওঁলোকক উন্নত চিকিৎসাৰ কাৰণে সমীপৰ যি উন্নত চিকিৎসালয়লৈ স্থানান্তৰ কৰা হ'ব, আৰু প্ৰয়োজন সাপেক্ষে এইমছ বা অন্যান্য চিকিৎসালয়সমূহলৈও তেওঁলোকক স্থানান্তৰ কৰা হ'ব। কেন্দ্ৰীয় মন্ত্ৰীগৰাকীক পৰিলক্ষিত হৈছে। ঠাণ্ডাৰ দিন উত্তৰকাশীৰ সেই স্থানত ঠাণ্ডা পৰে, আৰু যিহেতু বতৰ বিজ্ঞান প্ৰতিষ্ঠানে বৰষুণৰ আগজাননী দিছিলে, হিমপাতৰ আগজাননী দিছিল, তাৰ পূৰ্বেই শ্ৰমিকসকল উদ্ধাৰ হৈ অহাটো খুবেই ভাল খবৰ। সেই শেষ পৰ্যায়ৰ 12 মিনিটৰ যি খনন, সেই খনন সম্পন্ন হ'ল সেই ৰেড হোল মাইনাৰ্ছ কেইজনৰ কাৰণে। তেওঁলোকে এককভাৱে এটা সময়ত সেই 800-900 মিলিমিটাৰ ব্যাসৰ পাইপত এবাৰত এজন সোমাব পাৰে। তেওঁলোক সেই পাইপত প্ৰৱেশ কৰি সেই বোল্ডাৰ, শিল বা অন্যান্য ধ্বংসস্তূপসমূহ খনন কৰি উলিয়ালে। যথাৰ্থত মেনুৱেল ড্ৰিলিং, হাতুৰি বটালি সদৃশ সামগ্ৰীৰে খনন কৰি উলিয়ালে, যাৰ পৰিপ্ৰেক্ষিতত আজি সেই শ্ৰমিকসকল মুকলি আকাশৰ তললৈ আহিবলৈ সক্ষম হৈছে। কিছু লাইভ ভিজুৱেলছ আমি দেখুৱাই আছোঁ উত্তৰকাশীৰ সেই অপাৰেশ্যনৰ লাইভ ভিজুৱেলছ আমাৰ সৈতে আমি সেই স্থানৰ পৰা দেখুৱাই আছোঁ কেনেকৈ এজন এজনকৈ শ্ৰমিক, আপোনালোকে মন কৰিব, যিটো 800 মিলিমিটাৰ পাইপ, সেই পাইপটোদি যদি ওলাই আহিব লাগে, তেওঁলোকে প্ৰথমতে থিয় হৈ খোজকাঢ়ি ওলাই আহিব নোৱাৰে। তেওঁলোকক এখন ষ্ট্ৰেচাৰ দিয়া হৈছে, ৰলিং ষ্ট্ৰেচাৰ, ষ্ট্ৰেচাৰখনত তেওঁলোকে শুই থাকিব লাগিব। শোৱাৰ পজিশ্যনত তেওঁলোকে অৱস্থান গ্ৰহণ কৰিব লাগিব আৰু তেওঁলোকক বাহিৰৰ পৰা টানি অনা হ'ব, আৰু সেইধৰণে তেওঁলোক এজন এজনকৈ উদ্ধাৰ হৈছে। সম্ভৱতঃ এই মুহূৰ্তত বা কিছু সময়ৰ পিছতে 41জন শ্ৰমিকৰ উদ্ধাৰৰ খবৰ আমি পাম। এটা এক্সক্লুচিভ ভিজুৱেল জেনেৰেল ভি কে সিং, তেওঁ কথা পাতিছে এজন শ্ৰমিকৰ সৈতে, তেওঁৰ স্বাস্থ্যৰ বুজ লৈছে। তেওঁৰ লগত আছে অন্যান্য মন্ত্ৰীসকল, পুষ্কৰ সিং ধামী, উত্তৰাখণ্ডৰ মুখ্যমন্ত্ৰী, স্বাস্থ্যৰ বুজ লৈছে সেই শ্ৰমিকজনৰ। শ্ৰমিকজনক আমি দেখাত আপাত দৃষ্টিত তেওঁ সুস্থ হিচাপে দেখা পোৱা গৈছে। 17 দিন এই শ্ৰমিকজন আবদ্ধ হৈ আছিলে সেই অভিশপ্ত টানেলটোত, আৰু সকলোৰে প্ৰচেষ্টাত তেওঁ উদ্ধাৰ হ'ল। বি আৰ অ'ৰ পৰা আৰম্ভ কৰি ONGCৰ পৰা আৰম্ভ কৰি SDRF, NDRF, ভাৰতীয় সেনাৰ পৰা আৰম্ভ কৰি সুতলেজ জল বিদ্যুৎ নিগম লিমিটেড, ৰেল বিকাশ নিগম লিমিটেড, তেহেৰী ডেম, হাইড্ৰ পাৱাৰ ডেম কৰ্পৰেশ্যন লিমিটেডকে আৰম্ভ কৰি ভাৰতবৰ্ষৰ বিভিন্ন প্ৰতিষ্ঠান নিয়োজিত হৈছিল, বিদেশৰ পৰা বিশেষজ্ঞ আহিছিল, আৰু তাৰ ফলশ্ৰুতিতে আজি আমি মুকলি আকাশৰ তলত সেই 41জন শ্ৰমিকক পালোঁ। তেওঁলোক জীৱন্তে উদ্ধাৰ হৈ আহিলে, আৰু এতিয়া এই মুহূৰ্তত দেখা পোৱা গৈছে কেৱল নিউজ 18ত যি জেনেৰেল ভি কে সিং কেন্দ্ৰীয় মন্ত্ৰী, তেওঁ বাৰ্তালাপত লিপ্ত হৈছে, কথা বতৰা পাতিছে এজন শ্ৰমিকৰ সৈতে, তেওঁৰ স্বাস্থ্যৰ বুজ লৈছে, আৰু তেওঁক মই পুনৰ কৈছোঁ প্ৰতীয়মান হৈছে, তেওঁক দেখি তেওঁৰ স্বাস্থ্যৰ খুব বেছি অৱনতি ঘটা এই মুহূৰ্তত নাই দেখা পোৱা গৈছে উদ্ধাৰৰ। হয়, কেৱল নিউজ 18 অসমৰ হাতত এই ভিজুৱেলছ। এই মুহূৰ্তত জেনেৰেল ভি কে সিং উদ্ধাৰ হোৱা এজন শ্ৰমিকৰ সৈতে বাৰ্তালাপত লিপ্ত হৈছে, তেওঁৰ মনোবল বৃদ্ধি কৰিছে। আপাত দৃষ্টিত তেওঁৰ স্বাস্থ্যৰ অৱনতি হোৱা যেন দেখা নাই, লগা নাই, তেওঁৰ স্বাস্থ্যৰ অৱনতি হোৱা নাই, কাৰণ তেওঁক প্ৰাথমিক চিকিৎসাৰহে প্ৰয়োজন হ'ব যেন লাগিছে। গতিকে ইয়াৰ পৰা এটা কথা প্ৰতীয়মান হয়, 17 দিনে আবদ্ধ হৈ থকা শ্ৰমিকসকলৰ স্বাস্থ্যৰ কোনো বিশেষ অৱনতি ঘটা নাছিল। এয়া এক্সক্লুচিভ ভিজুৱেলছ টেলিভিছনৰ পৰ্দাত কেন্দ্ৰীয় মন্ত্ৰী জেনেৰেল ভি কে সিং। এই মুহূৰ্তলৈকে 8জন শ্ৰমিকৰ উদ্ধাৰ হোৱাৰ খবৰ আমাৰ হাতত আহি পৰিছে।
57 মিটার দৈর্ঘ্যৰ ধ্বংসস্তূপ চিল্কেৰা টানেলত ধ্বংসস্তূপ আহি পৰিছিলে ভূমিস্খলন হোৱাৰ পিছত এটা বাইট এক মন্তব্য এজন শ্রমিক সেয়া আছিল আমাৰ ভিজুৱেল জেনেৰেল বি কে সিঙৰ। মই পুনৰ কৈছোঁ, সমগ্ৰ প্ৰক্ৰিয়াটো নৱেম্বৰৰ 12 তাৰিখৰ সেই অভিশপ্ত দিনটোত পাহাৰ খহি পৰাৰ ফলত সেই চিল্কেৰা বাৰকোট সংযোগী চাৰিধাম সংযোগী ৰাষ্ট্ৰীয় ঘাইপথৰ এক অংশ বিশেষ সেই সুৰংগটোৰ সন্মুখত পাহাৰ খহি পৰিছিলে। নৱেম্বৰৰ 12 তাৰিখে পাহাৰ খহি প্ৰৱেশদ্বাৰ বন্ধ হৈ পৰিছিলে। তাৰপিছত এক্সকেভেটৰৰ যোগেদি খনন আৰম্ভ হৈছিল, কিন্তু সেয়া বিফল হ'ল। পৰৱৰ্তী পৰ্যায়ত অগৰ মেচিনেৰে খনন আৰম্ভ হৈছিল, সেয়া বিফল হ'ল। তাৰপিছত পুনৰ শক্তিশালী অগাৰ মেচিন অনা হ'ল, অগাৰ মেচিনেৰে খনন আৰম্ভ হ'ল। অগাৰ মেচিনে কিন্তু 1640 মিটাৰলৈকে খনন কৰিব পাৰিলে। তাৰপিছত বাধাৰ সৃষ্টি হ'ল। বাধাৰ সৃষ্টি হোৱাৰ পিছত অন্য কোনো উপায় নাছিলে, ৰেড হ'ল মাইনিঙৰ মাজে অন্য কোনো উপায় নাছিলে। ৰেড হ'ল মাইনিঙৰ যোগেদি 12 লোকে খনন আৰম্ভ কৰিলে। এই খনন যথেষ্ট জটিল আছিল, কাৰণ এটা সময়ত এজন ব্যক্তিহে সেই পাইপেদি ভিতৰত যাব পাৰে, অৰ্থাৎ যি অংশত বাধাৰ সৃষ্টি হৈছে সেই অংশলৈ তেওঁলোক পাবগৈ পাৰে। আৰু তেওঁলোকে যথাৰ্থ হাতুলি বতৰে ব্যৱহাৰ কৰি বা ভাৰতীয় সেনাই যোগান ধৰা সঁজুলি ব্যৱহাৰ কৰি খনন আৰম্ভ কৰিলে। এই পৰ্যন্ত 15 শ্ৰমিকক উদ্ধাৰ। ব্ৰেকিং নিউজ, এই মুহূৰ্তৰ আপডেট, 15 শ্ৰমিকক উদ্ধাৰ। অসমৰ এজন শ্ৰমিকো উদ্ধাৰ হৈছে। কোকৰাঝাৰৰ যিজন শ্ৰমিক আবদ্ধ হৈছিল তাৰে এজন শ্ৰমিকো উদ্ধাৰ হৈছে। কিছু সময়ৰ পিছতে আনজন শ্ৰমিকো উদ্ধাৰ হ'ব। উত্তৰকাশীত আবদ্ধ শ্ৰমিকক উদ্ধাৰ। এই মুহূৰ্তলৈকে 15 শ্ৰমিকক উদ্ধাৰ কৰা হ'ল। প্ৰতিজন শ্ৰমিককে প্ৰথম পৰ্যায়ত প্ৰাথমিক চিকিৎসা প্ৰদান কৰি তাৰপিছত হস্পিটেললৈ স্থানান্তৰ কৰা হৈছে। পুনৰ কৈছোঁ, অসমৰ এজন শ্ৰমিককো উদ্ধাৰ কৰা হ'ল। 17 দিনীয়া আবদ্ধ হৈ আছিল এই শ্ৰমিকসকল। 17 দিনৰ অন্তত তেওঁলোকক উদ্ধাৰ কৰা হ'ল। সেই 800 মিলিমিটাৰ ব্যাসৰ পাইপেদি তেওঁলোকক উদ্ধাৰ কৰা হ'ল। এজন এজনকৈ উত্তৰকাশীত শ্ৰমিক উদ্ধাৰ হৈ আছে, আৰু এই পৰ্যন্ত 15 শ্ৰমিকক উদ্ধাৰ কৰা হ'ল। ডাঙৰ খবৰ এই মুহূৰ্তৰ, 15 শ্ৰমিকক এই মুহূৰ্তত উদ্ধাৰ কৰা হ'ল, আৰু এজন এজনকৈ শ্ৰমিক উদ্ধাৰ হৈ আছে, আৰু তেওঁলোকক প্ৰাথমিক চিকিৎসা প্ৰদান কৰি চিকিৎসালয়লৈ স্থানান্তৰ কৰা হৈছে। আৰু সেই স্থানত আছে জেনেৰেল ভি কে সিঙকে ধৰি আন কেইজনমান কেন্দ্ৰীয় মন্ত্ৰী। সঞ্জয় বসুমতাৰী, অসমৰ শ্ৰমিক সঞ্জয় বসুমতাৰী উদ্ধাৰ হৈছে। কোকৰাঝাৰৰ নিবাসী সঞ্জয় বসুমতাৰী শ্ৰমিক হিচাপে নিয়োজিত হৈছিল সেই নিৰ্মীয়মান সুৰংগটোত। তেওঁক উদ্ধাৰ কৰা হৈছে। 17 দিনৰ অন্তত সেই আবদ্ধ শ্ৰমিকজনক উদ্ধাৰ কৰা হ'ল। আৰু আন এজন শ্ৰমিক কোকৰাঝাৰৰ, তেওঁকো অতি সোনকালে শীঘ্ৰে উদ্ধাৰ কৰা হ'ব। গতিকে এই মুহূৰ্তলৈকে 15 শ্ৰমিকক উদ্ধাৰ কৰা হৈছে এই মুহূৰ্তৰ খবৰ, আৰু তাৰে মাজত অসমৰ এজন শ্ৰমিককো উদ্ধাৰ কৰা হৈছে। আবদ্ধ কোকৰাঝাৰৰ সঞ্জয় বসুমতাৰীক উদ্ধাৰ। মই পুনৰ কৈছোঁ, এই মুহূৰ্তত যিসকল আমাৰ এই ব্ৰডকাষ্টত সংযুক্ত হৈছে, সঞ্জয় বসুমতাৰী উদ্ধাৰ হ'ল। জানেগে কি মেৰা লড়কা নিকল চুকা হে সুৰংগ সে, তব না মেৰা ইকিন হ'গা ভাই। হম আপ লোক সে ভি প্ৰাৰ্থনা, ভগৱান সে ভি প্ৰাৰ্থনা হে কি জল্দ সে জল্দ নিকালা যায়। আর ইতনা হি বোল সকতে হ্যায়, আর ক্যা বোল সকতে হ্যায়। আধে ঘন্টে মে 5-6 লোক নিকল গয়ে। अब निकल गए हैं, उसको हमारा पूरा रिपोर्ट नहीं है, वो निकले कि नहीं। पूरा जो मेरा परिजन जो गए हैं, वो जब तक हमको फोन करके नहीं बताएंगे तो हमको कैसे यकीन होगा कि निकल गए हैं। मान लीजिए मीडिया वाला तो आज तब लड्डू फड्डू बांट रहे थे 5 बजे कि निकल गए लोग, और अभी तक वो लोग सुरंग में है ही हैं, तो कैसे माने, किसको बात माने, और किसका वैल्यूएट दें कि वो हमारे सच्चे दोस्त हैं, सच्चे हमको बोलते हैं कि वो हमारा पूरा यकीन के साथ बोल रहे हैं कि वो हम उनका यकीन करें। बस इतना ही बोल सकते हैं, उससे ज़्यादा और क्या बोल सकते हैं। तो आप मतलब राजेंद्र से बात करेगा तब आप? राजेंद्र से नहीं, मेरा जो परिजन गए हैं उनके मामा वामा, तो वो अगर हमको बताएंगे, वो मेरा हम देखें वो जो निकल गए हैं, तो हमको यकीन हो जाएंगे कि चलिए भाई। वो तो बोले इतना दिन, जब 17 दिन सुरंग में काट लिए दिन, जैसे भी तफीसे से कट के काट लिए, लेकिन एक दो रोज के और अगर हॉस्पिटल के रहेगा तो और 2-4 रोज काट लेंगे। जो भी लोग निकल रहे हैं सुरक्षित हैं और स्वस्थ है, ठीक है, लेकिन फिर भी सबका मन का अलग का है ना। इतने मान लीजिए पूरे भारत का मन, सबका मन तो एक नहीं है, है मन, आपका मन क्या है, मेरा मन क्या है, सबको अलग अलग किस्म के मन होते हैं। कोई गरीब है, कोई अमीर है, नहीं है सर, बोलिए। तो वही बात है और का, अब इसके ज़्यादा क्या बोल सकते हैं।
আছিল এজন শ্রমিকৰ পৰিজনৰ মন্তব্য কিন্তু তেওঁ এই মুহূৰ্তত আশ্বস্ত হ'ব পাৰে শ্রমিকসকল এজন এজনকৈ ওলাই আহিছে তেওঁৰ পৰিয়ালৰ বা তেওঁৰ পৰিয়ালৰ যিজন শ্রমিক আবদ্ধ হৈ আছিল তেওঁ যদি হে ওলাই অহা নাই কিছু সময়ৰ পিছতে তেওঁ ওলাই আহিব পাঁচ বজাতে এখন সংবাদমেল সম্বোধন কৰি এন ডি এম এৰ মুৰব্বীয়ে জনাইছিলে সম্পূৰ্ণ প্ৰায় সম্পূৰ্ণ হৈছে উদ্ধাৰ অভিযান কিছু সময়ৰ পাছতে শ্রমিকসকল বাহিৰলৈ ওলাই আহিবলৈ সক্ষম হ'ব আৰু অনুৰূপ ধৰণে আমি বাতৰি প্ৰদান কৰিছিলোঁ আমাৰ দৰ্শকক কিন্তু এই মুহূৰ্তত সেই ব্যক্তিজন আশ্বস্ত হ'ব পাৰে শ্রমিক কেই আবদ্ধ হৈ থকা শ্রমিক কেইজন এজন এজনকৈ বাহিৰলৈ ওলাই আহিবলৈ আৰম্ভ কৰিছে এই মুহূৰ্তলৈকে 15 শ্রমিক ওলাই আহিলে বাকী যিসকল শ্রমিক আবদ্ধ হৈ আছে তেওঁলোকো শীঘ্ৰে ওলাই আহিব প্ৰাথমিক চিকিৎসা প্ৰদান কৰি থকা হৈছে অসমৰ যিজন শ্রমিক আবদ্ধ হৈ আছিল সঞ্জয় বসুমতাৰী আৰু ৰামপ্ৰসাদ শৰ্মা এই মুহূৰ্তৰ ডাঙৰ খবৰ সঞ্জয় বসুমতাৰী আৰু ৰামপ্ৰসাদ শৰ্মা দুইজনকে উদ্ধাৰ কৰা হৈছে দুইজন আবদ্ধ হৈ আছিল তেওঁলোকৰ পৰিয়ালৰ লোকো উত্তৰকাশীত উপস্থিত হৈছিলগৈ আৰু উৎকণ্ঠাৰে বাট চাই আছিল সেই বিশেষ দিনটোলৈ অৰ্থাৎ আজিৰ দিনটোলৈ যিটো দিনত তেওঁলোকে খবৰটো পাব যে তেওঁলোকৰ পৰিয়ালৰ এই দুজন ব্যক্তি নাৰ্জাৰী আৰু বসুমতাৰী দুজন ব্যক্তিৰ মুকলি আকাশৰ তললৈ অহাৰ খবৰটো পাব আৰু এতিয়ালৈকে 21 শ্ৰমিকক উদ্ধাৰ কৰা হ'ল অসমৰ দুজন শ্রমিকো উদ্ধাৰ হ'ল তেওঁলোকৰ নাম সঞ্জয় বসুমতাৰী আৰু ৰামপ্ৰসাদ নাৰ্জাৰী সঞ্জয় বসুমতাৰী আৰু ৰামপ্ৰসাদ নাৰ্জাৰী কোকৰাজাৰৰ পৰা কোকৰাজাৰ নিবাসী কোকৰাজাৰ জিলাৰ নিবাসী নিয়োজিত হৈ আছিল সেই অভিশপ্ত সুৰংগটো তেওঁলোকো 17 ধৰি আবদ্ধ হৈ আছিল তেওঁলোকো উদ্ধাৰ হৈছে তেওঁলোককো প্ৰাথমিক চিকিৎসা প্ৰদান কৰি অন্য চিকিৎসালয়লৈ স্থানান্তৰ কৰা হ'ব সঞ্জয় বসুমতাৰী আৰু ৰামপ্ৰসাদকো উদ্ধাৰ কৰা হ'ল 21 শ্ৰমিকক এই মুহূৰ্তলৈকে উদ্ধাৰ কৰা হ'ল তাৰে ভিতৰত আছে ৰামপ্ৰসাদ নাৰ্জাৰী আৰু সঞ্জয় বসুমতাৰী দুইজন শ্ৰমিকক উদ্ধাৰ কৰা হ'ল কোকৰাজাৰৰ দুই শ্ৰমিকৰ পৰিয়ালৰ লোকৰ কাৰণে এক ডাঙৰ সকাহ পৰিয়াল লোকে আনন্দ উল্লাস কৰা পৰিলক্ষিত হৈছে তেওঁলোকৰ কাৰণে ভাল খবৰ উৎকণ্ঠাৰ অৱসান ঘটিল তেওঁলোকৰ কাৰণে এক প্ৰকাৰ ভাল খবৰ কোকৰাজাৰৰ সেই পৰিয়ালটোৰ কাৰণে যিসকল আবদ্ধ হৈ আছিল আমি দেখুৱাইছোঁ তেওঁলোকৰ ফটো সঞ্জয় বসুমতাৰী ৰামপ্ৰসাদ নাৰ্জাৰীও এই মুহূৰ্তত আবদ্ধ হৈ আছিল আৰু এই মুহূৰ্তত তেওঁলোক উদ্ধাৰ হ'ল মুকলি আকাশৰ তললৈও তেওঁলোক আহিল বুলি এই মুহূৰ্তত ক'ব পৰা যায় সঞ্জয় বসুমতাৰী ৰামপ্ৰসাদ নাৰ্জাৰী কোকৰাজাৰৰ নিবাসী আবদ্ধ হৈ আছিল 17 সেই অভিশপ্ত সুৰংগটোত চিলকাৰা সুৰংগটোত তেওঁলোকো আজি উদ্ধাৰ হ'ল মুকলি আকাশৰ তললৈ আহিল আৰু কিছু সময়ৰ পিছতেই বাকী যিসকল আবদ্ধ হৈ আছিল তেওঁলোকো মুকলি আকাশৰ তললৈ আহিব আৰু যিসকল বাহিৰলৈ আহি যিসকলৰ ভিজুৱেলছ বাহিৰলৈ ওলাই অহা যিসকলৰ ভিজুৱেলছ উদ্ধাৰ হোৱা যিসকল শ্ৰমিকৰ ভিজুৱেলছ আমি দেখা পাইছোঁ এটা কথা প্ৰতীয়মান হৈছে তেওঁলোকৰ স্বাস্থ্যৰ খুব বেছি অৱনতি হোৱা নাই প্ৰাথমিক চিকিৎসাৰ পিছতে আৰু যদি দুই এক কিছু চিকিৎসা সেৱা তেওঁলোকক প্ৰয়োজন হয় সেই চিকিৎসা সেৱা তেওঁলোকক দিয়াৰ পিছত তেওঁলোকৰ পৰিয়ালৰ লোকৰ সৈতে তেওঁলোকে সাক্ষাৎ কৰিব পাৰিব আৰু খুব সম্ভৱতঃ তেওঁলোকে ঘৰলৈও অহাৰ এক পৰিস্থিতি উদ্ভৱ হ'ব আছিল দুই এই মুহূৰ্তত ব্ৰেকিং নিউজ 21 শ্ৰমিকক উদ্ধাৰ কৰা হ'ল বিজয় হৰি গণপতি হৰিক সৰ্বপ্ৰথমে উদ্ধাৰ কৰা হৈছিলে তাৰপিছত এই মুহূৰ্তৰ ডাঙৰ খবৰটো হৈছে অসমৰ যি দুজন শ্ৰমিক তেওঁলোককো উদ্ধাৰ কৰা হ'ল ৰামপ্ৰসাদ নাৰ্জাৰী আৰু সঞ্জয় বসুমতাৰী তেওঁলোককো উদ্ধাৰ কৰা হ'ল তেওঁলোকো আবদ্ধ হৈ আছিলে 17 কোকৰাজাৰৰ নিবাসী তেওঁলোকৰ পৰিয়ালৰ লোকো সেই স্থানত উপস্থিত হৈছিল আজি কিছুদিনৰ আগতে আৰু অপেক্ষাৰত আছিলে তেওঁলোকৰ পৰিয়ালৰ লোকো বিভিন্ন সময় তেওঁলোকৰ পৰিয়ালৰ লোকৰ আমি ভাষ্য সংগ্ৰহ কৰিছিলোঁ আৰু এই মুহূৰ্তৰ ডাঙৰ খবৰটো হৈছে দুয়োজন শ্ৰমিক উদ্ধাৰ হৈছে মুকলি আকাশৰ তললৈ আহিছে Thank you.
उसमें कोई नहीं था। एम्बुलेंस नहीं निकली अभी, मुझे कौन समझाएगा? इधर को लाना। आसपास के गांव के लोगों ने पटाखा छोड़ना शुरू कर दिया। सभी का लेके जाएंगे। अच्छा कहां तक जाना है आपको? चलो चलो चलो। ए मुहूर्त डांगर खबर आमी उत्तर काशीर खुरंगर बतरा 21 जन श्रमिक ए मुहूर्त उद्धार होइसे तारे अहोमर जे दुजन श्रमिक हे दुजन श्रमिक उद्धार होइसे अहोमर दुजन श्रमिक मुकुली आकाशर तलत विभिन्न लोकर समागम घटिसे राजनैतिक व्यक्तिओ आइसे पुष्कर सिंह जिंदाबाद ध्वनि मुखरित হৈছে এই যে উদ্ধার অভিযান এই উদ্ধার অভিযানত বিভিন্ন কেন্দ্রীয় সরকার হর্ষ উল্লাস পরিলক্ষিত হৈছে সেই স্থানত পুরঙ্গর বাহিরত পুষ্কর সিং ধামী জিন্দাবাদর স্লোগান অসমৰ দুই শ্রমিক উদ্ধার কিছু মন্তব্য আমি শুনবলৈ পাইছো কোকরাজার সঞ্জয় বসুমতারী রামপ্রসাদ নারজারী কোকরাজার সঞ্জয় বসুমতারী রামপ্রসাদ নারজারী উদ্ধার হয়েছে এই মুহূর্তত অসমৰ দুজন কোকরাজারৰ সেই দুজন শ্রমিক আবদ্ধ হয়ে আছিল সেই অভিভাবক পুরন্দর রাজমান্য আট মজদুর হ্যাঁ তিন বাহার আ চুকে সব বহু অচ্ছি স্থিতি মে হ্যাঁ এম্বুলেন্স অস্পতাল ভেজা যা 31 জন শ্রমিক এই মুহূর্তত উদ্ধার হয়েছে 31 জন শ্রমিক উদ্ধার হয়েছে 34 জন শ্রমিক উদ্ধার হওয়ার খবর আহি পৰিছে গতিকে আৰু কি জি কেজন শ্রমিক বাকি থাকিলে 8 জন শ্রমিক 10 মিনিটৰ ভিতৰত 8 জন শ্রমিক বাহিৰলৈ ওলাই আহিব 33 জন শ্রমিক উদ্ধার হৈছে অসমৰ যে দুজন শ্রমিক অসমৰ দুজন শ্রমিকো এই মুহূৰ্তত উদ্ধার হৈছে রামপ্রসাদ নারজারী আৰু সঞ্জয় বসুমতারী রামপ্রসাদ নারজারী আৰু সঞ্জয় বসুমতারী এই মুহূৰ্তত উদ্ধার হৈছে মুকলি আকাশৰ তলত তাৰ সমান্তৰালকৈ 33 জন শ্রমিক বাহিৰলৈ ওলাই আহিবলৈ সক্ষম হৈছে মুকলি আকাশৰ তললৈ আৰু 8 জন শ্রমিক যিকোনো মুহূর্ত 10 মিনিটৰ ভিতৰত 8 জন শ্রমিক বাহিৰলৈ ওলাই আহিব তাৰ মন্তব্য और अभी लास्ट जो है वो जो ट्रोले गए अभी सभी लोग बाहर निकले आगे मीडिया से बात करेंगे माननीय मुख्यमंत्री जी मीडिया से संबोधित करेंगे और आज का जो दिन है दिवाली से भी बड़ा दिन है और माननीय मुख्यमंत्री जी का तहे दिल से धन्यवाद करना तो और यशस्वी प्रधानमंत्री का जिनके इस एफर्ट से आज ये संभव हो पाया जिला ये आपका जिला है प्रोला से विधायक है नंबर एक विधानसभा है आपको लगता है कि सब कुछ बेहतर रहा जिसकी उम्मीद बिल्कुल बहुत बेहतर रहा ये जो आज का दिन है हमारे लिए दिवाली से भी बड़ा है इट्स अ ग्रेट मोमेंट टू अस कि वो जो 41 श्रमिक है अपने परिवारजनों से पावली का दिन है बहुत अहम दुजन श्रमिक उद्धार होला कुकराजार और जी दुजन श्रमिक तेलोकर परियालर लोकर मंतव्य सुनुवा हक तेलोकर परियालर लोकर स्वस्थिरे निस्ताह पेलाइसे ए मुहूर्तत परियालर लोकर मंतव्य सुनुवा हक ভালে লাগিছে কবুতৰ মনি ভাইয়া সবাই ভালে ভালে বাইরে খবর লাগিব মনত বহুত সন্তুষ্ট পাইছো গোটেইবোৰ মানুহক যাতে এনেদৰে ভালকৈ উলিয়াব পাৰে এই মোৰ চৰকাৰৰ ওচৰত আবেদন মোৰ দাদাটো এতিয়া খবৰটো শুনো শুনিয়া ভাল পাইছো শান্তি লাগিছে এতিয়া ওলাইছে বুলি শুনা পাইছো ভাল পাইছো হাই পৰিয়ালৰ লোকৰ মন্তব্য কোকৰাজাৰৰ দুজন শ্ৰমিকৰ পৰিয়ালৰ লোকৰ মন্তব্য কোকৰাজাৰৰ পৰা তেওঁলোকে মন্তব্য প্ৰকাশ কৰিছে তেওঁলোকৰ মন্তব্য আমি শুনিবলৈ পালো আৰু এক মন্তব্য জি সব ঠিক হে স্যার জি স্যার সব ঠিক হে ডর থা লেকিন আব সব ঠিক হে আর এ ভিড় কম আজ কম সিলকিয়ারা মে আম দিন হোতা ইয়া কোই দূসরা দিন হোতা কবি ইতনি ভিড় ইয়াহাঁ পর নহি জুটতি ক্যুঁকি হাইওয়ে কা এক রাস্তা হে
मोदी जी पुष्कर धामी जिंदाबाद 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 पुष्कर धामी जिंदाबाद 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 जिंदाबाद। সঞ্জয় বসুমতারী আর রামপ্রসাদ নার্জারী টেলিভিশনের পর্যাত নিউজ এইটিনের দর্শকে দেখা পাইছে ফটো উদ্ধার হয়ে এটা মুক্তি আকাশের তলত কোকরাঝার নিবাসী পরিয়ালের লোকেও মন্তব্য প্রকাশ করেছে স্বস্তির নিশ্বাস পরিয়ালের লোকে পেলাইছে এই মুহূর্তত কারণ অধীর উৎকণ্ঠারে বাট চাই আসছিল 17 দিন আবদ্ধ হয়ে আছিল রামপ্রসাদ আর সঞ্জয় নিয়োজিত হয়েছিল শ্রমিকর কামত উত্তরাখণ্ডলে সেই নির্মীয়মান সুড়ঙ্গটি নির্মাণ করবলে গৈছিলে শ্রমিক হিসাবে কাম করে আছিল কিন্তু নভেম্বর 12 তারিখের সেই অভিশপ্ত দিনট পাহাড় খহি পড়ার ফলত সেই নির্মীয়মান সুড়ঙ্গটি আবদ্ধ হয়ে পড়েছিল সঞ্জয় বসুমতারী আর রামপ্রসাদ নার্জারী উদ্ধার হল আর পরিয়ালের লোকে স্বস্তির নিশ্বাস পেলাইছে উৎকণ্ঠার বাট চাই আসছিল যা 17টা দিন পরিয়ালের লোক ইতিমধ্যে আজি কিছুদিনের পূর্বে উপস্থিত হয়েছিল গৈ উত্তর কাশীত আর সুড়ঙ্গটির সন্মুখতে প্রতিদিনে অধীর উৎকণ্ঠারে বাট চাই আসছিল কেতিয়া বাহিরলে ওলাব ভাতৃ কেতিয়া বাহিরলে ওলাব সঞ্জয় বসুমতারী ভাতৃ স্বামী পুত্র সঞ্জয় বসুমতারী রামপ্রসাদ নার্জারী কেতিয়া বাহিরলে ওলাব এই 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 আশাৰে আজিৰ দিনটোলৈ বাট চাই আছিল আজি তেওঁলোক বাহিৰলৈ ওলাল এই মুহূৰ্তলৈকে 33 জন শ্ৰমিক উদ্ধাৰ হৈছে মুকলি আকাশৰ তললৈ আহিছে সূৰজ মোৰ সতীৰ্থ সূৰজে ৰামপ্ৰসাদ নাৰ্জাৰী আৰু সঞ্জয় বসুমতাৰী ঘৰলৈ গৈছিলে তেওঁ ঘৰ পৰিয়ালৰ লোকৰ ওচৰলৈ গৈছিলে মন্তব্য সংগ্ৰহ কৰিছে তেওঁ লোৱা পৰিয়ালৰ লোকৰ সৈতে হোৱা কথা বতৰা কি কলে পরিয়াল লোকে শুনোয়া হোক সূরজ মূর সতীর্থ সূরজরে সাক্ষাৎকার পরিয়ালের লোকের সঙ্গে উত্তরকাশী টানেলের আবদ্ধ হয়ে আসছিল শ্রমিক সকল তারপর ভাল খবর আছে কোকরাঝার জেলার যে রামফলবিল গাঁর রামপ্রসাদ নার্জারী আর সঞ্জয় বসুমতারী ইতিমধ্যে উদ্ধার হওয়া বলে জানি দিছে এই মুহূর্তে মানে উপস্থিত আছো এই আপনাদের দেখবলে পাইছে মই মোৰ সহযোগী দেশক অনুরোধ জানাম এতিয়ালৈকে উল্লাস করেছে আনন্দ করেছে যেহেতু বহু অপেক্ষার অন্তত বহু কষ্টর মাজত এই খবরটা পাইছে দেখ পাইছে সকলে আনন্দ আত্মসহায় পড়াইছে যে পুত্র ভগ্নী সকলে আনন্দ হয়ে পড়েছে মোৰ সতে আছে সঞ্জয় উভতি অহা তো মোৰ লড়া কেতিয়া উভতি আহিব সেইটো মই কব নোৱাৰো যেতিয়ালৈকে মানে সরকারে কি ব্যবস্থা লৈছে সিহঁতৰ ট্রিটমেন্ট করব না কি করব কব নোৱাৰো যেতিয়া সরকারে পঠাই দিব তেতিয়া মোৰ লড়াজন যাতে ভালে ঘৰলৈ আহি পায় আর মানে জানি বিচারিম রামপ্রসাদর পত্নী আছে তেওঁৰ জানি বিচারিম এয়া রামপ্রসাদর পত্নী আছে কি কব ইতিমধ্যে আপনার স্বামী উদ্ধার হয়েছে কি কব হয়েছে হয়েছে স্যার ভালে ভালে ভাল বাইর হবার জন্য ওই যে এম্বুলেন্স মত বুড়া এম্বুলেন্স আসি বলে হসপিটাল গিয়েছিল যে এখনে কইছে মই কিটিয়া আছে কিরকম আছে কিবা হয়েছে নাকি কিবা অসুবিধা হয়েছে নাকি মোর বুড়া কইছে কিছু অসুবিধা হয় নাই ভালে আছি মই এরকম কইছে আর কিটিয়া উভতি অহাটো আপনি বিচারে এটা আহিব ওইটো মই কি খবর পাম স্যার তো তুমি খবর না পাম এনেদরে আত্মহারা হয়ে পড়েছে কেন বহু প্রতীক্ষার অন্তত বহু অপেক্ষার অন্তত কঠোর অভিযানের অন্তত পুত্র স্বামী ইতিমধ্যে উদ্ধার হয়েছে আর তারবাবে ইতিমধ্যে পরিয়ালে গাঁওবাসী যথেষ্ট আনন্দিত হয়েছে আর এয়া আমার যা এটা প্রায় 8 বাজিব হল তথাপিও পুরো ইলাকে খালি করবা দিয়া গিয়া পেলে এম্বুলেন্স যা নিকলতি ভি আর তসবীর জিসা ইন্তজার থা দেখিয়ে পেলে এম্বুলেন্স যা নিকল গই পেলে এম্বুলেন্স নম্বর 1 আপ দেখিয়ে পুলিশ কর্মী ইসমে তৈনাত হ্যাঁ ডাক্তার ইসমে বেঠে হুয়ে হ্যাঁ পরিজন ইসমে বেঠে এক ওর দূসরি এম্বুলেন্স এম্বুলেন্স যা নিকলতি তীসরি এম্বুলেন্স যা নিকলতি ভি আর নিকলে এক বাদ এক এম্বুলেন্স চিনিয়ালি সড়ক কে লিয়ে এক ওর এম্বুলেন্স लगातार ये सिलसिला यहाँ से जो शुरू हुआ है अब ये लगातार चलेगा मैं इनका क्योंकि सभी मजदूर निकाल लिए गए हैं पुलिस यहाँ रास्ते को खाली करवा रही है ताकि कोई दूसरी ऐसी स्थिति यहाँ पर खराब ना हो और ये देखिए एम्बुलेंस के एक पांच एम्बुलेंस अब तक निकल चुकी है 5 एम्बुलेंस यहाँ से अब तक निकल चुकी है
अभी और एम्बुलेंस यहां से निकलनी बाकी है। 41 मजदूर बाहर आ चुके हैं और इस पल का इंतजार सभी को था। और ऑपरेशन जिंदगी जो न्यूज 18 का एक मिशन था उसमें अब विक्ट्री साइन शो कर सकते हैं कि ये कहीं ना कहीं एक बड़ी जीत है सभी के लिए, जिसकी उम्मीद किसी ने नहीं की थी। और फाइनली आज 12 बजे से जो माहौल अब तैयार हुआ था, 8:30 बजे रात के 9 बजे लगभग 9 घंटे से लगातार जो नॉन स्टॉप कवरेज हम दिखा रहे हैं, उस नॉन स्टॉप कवरेज अब आखिरी की तरफ बढ़ती हुई। एक और ये पुलिस की गाड़ी यहां से देखेंगे आप और पूरे सुरक्षा के इंतजाम। এই মুহূর্তে ডাঙর খবর উত্তরকাশীত সকলকে উদ্ধার করা হল। 41 জন শ্রমিক মুকলি আকাশ হটল 17 দিন আবদ্ধ হয়ে থাকার পিছত 41 জন শ্রমিক আজির দিন মুকলি আকাশ হটল আহিলে আর ইতিমধ্যে আমি লাইভ ভিজুয়াল দেখাইছো এজন এজনক প্রতিজন ব্যক্তি প্রতিজন শ্রমিকক এম্বুলেন্সে উন্নত চিকিৎসার কারণে চিকিৎসালয় লই যাওয়া হয়েছে। প্রতিখন এম্বুলেন্সর যাত্রা আরম্ভ হয়েছে। এক সফল পরিসমাপ্তি, সমগ্র বিশ্বের এক অন্যতম সফল উদ্ধার অভিযান হিসাবে পরিগণিত হব এই উদ্ধার অভিযান। 17 দিনেই শ্রমিক সকল আবদ্ধ হয়ে আছিল এই সুড়ঙ্গটির ভিতর আর বাহির। বহুকেইটা প্রতিষ্ঠানে উদ্ধার অভিযান চলাই আছিল। প্রথমটো উদ্ধার অভিযান বিফল হয়েছিল, দ্বিতীয়টো বিফল হয়েছিল, তৃতীয়টো বিফল হয়েছিল, কিন্তু বহুকেইটা প্রতিষ্ঠান ONGC, SB রেল বিকাশ নিগম লিমিটেড, সুটলেস বিকাশ নিগম লিমিটেড, টেহরি ডেম কনস্ট্রাকশন নিগম লিমিটেড ইত্যাদিকে আরম্ভ করে বহু প্রতিষ্ঠানে উদ্ধার অভিযান চলাই আছিল আর আজি সফল হওয়া পরিলক্ষিত হল। সমগ্র বিশ্বের এইটো এক অন্যতম সফল উদ্ধার অভিযান হিসাবে পরিগণিত হব। 41 জন শ্রমিকক উদ্ধার করব পরা গল। যি 41 জন শ্রমিক যা 17 দিন ধরে আবদ্ধ হয়ে আছিল সেই সুড়ঙ্গত, নির্মীয়মান সুড়ঙ্গত এডাল 6 ইঞ্চি পাইপর যোগেদি খাদ্য, ঔষধ, পানি ইত্যাদি অন্যান্য সামগ্রী প্রদান করে থাকা হয়েছিল। কিন্তু আবদ্ধ হয়ে আছিল সেই সকল শ্রমিক, মনোবল কেতিয়াও কম হওয়া নাছিল, বরঞ্চ মনোবল বৃদ্ধিয়ে হয়েছিল। প্রধানমন্ত্রীয়ে প্রতিটি মুহূর্তের খবর উত্তরাখণ্ডর মুখ্যমন্ত্রীজনের যোগেদি প্রতিটি মুহূর্তের খবর লই আছিল আর প্রত্যক্ষভাবে প্রধানমন্ত্রীর কার্যালয়েরপরা এই উদ্ধার অভিযানের তদারক করেছিল। আর পরহির দিনট প্রধানমন্ত্রীর কার্যালয়ের প্রধান সচিব PK মিশ্রাই পোনপটিয়াক এই 41 জন আবদ্ধ হয়ে থাকা সুড়ঙ্গরে এক বার্তালাপ লিপ্ত হয়েছিল, সহ কথা বতরা পাতিছিল, মনোবল বড়াইছিল। আর সকলোরে প্রচেষ্টার ফলত আজির দিনট আমি সেই খবর পালো 41 জন শ্রমিক 17 দিনের অন্তত সুকলমে মুকলি আকাশের তলল আহিল। আর যি ভিজুয়ালস আমার সম্মুখত আই পড়ছে, যে লাইভ ভিজুয়ালস তারপর প্রতীয়মান হয়েছে, আবদ্ধ হয়ে থাকা 17 জন শ্রমিকর স্বাস্থ্যর খুব বেশি অবনতি হওয়া নাই। প্রাথমিক চিকিৎসা প্রদান করার পিছতে পুনের লাইভ ভিজুয়ালস। উত্তরকাশীত আবদ্ধ হয়ে থাকা শ্রমিক সকল সকলকে উদ্ধার করা হল। 100% শ্রমিক উদ্ধার হল। 41 জন শ্রমিক সুকলমে সেই 800 মিলিমিটার ব্যাসর পাইপেরি বাহির উলাই আহিলে। আর যেহেতু মই বারম্বার করে আছো বিভিন্ন মুশকিল থা, লেকিন জজ্বাত থা হামারে অন্দর জজ্বাত, কেনে নিকালনা হ্যায়। কিতনে ঘন্টে মে নিকল গয়ে? হামনে 26 ঘন্টে মে স্যার, 26 ঘন্টে মে কন্টিনিউ লগে হম। সব ঠিক হ্যায়? হ্যাঁ, বেহতরিন, একদম সব ফিট, একদম। কুছ করনা পড়া আপকো ইস 26? হামে কুছ নাহি, বাস হাথ সে মিট্টি নিকালনে পড়ি, পত্থর কাটনে পড়ে থে। 12 আদমি থে হম, 12 আদমিও কি টিম থি? জি জি জি। আর ক্যা ক্যা মুশকিলে থি? জো মগে সোই জি? নাই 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 সোই। আজ তো খানা ভি নাই খায়, কাল তো খায়া থা। বিনা খায়, বিনা খানা খায়, লগাতার কাম কিয়া 26 ঘন্টে তক। আর যে নিউজ 18 নে ইয়ে লগাতার কভারেজ দিখাই হ্যায় 26 ঘন্টে কে, ইয়ে বিনার হ্যায়। ভিক্টরি সাইন আপ লোগ দিখা রহে হ্যায়, ভিক্টরি সাইন আপ দিখায়েঙ্গে। আর ইয়ে জিত হ্যায়, ইয়ে ভিক্টরি হ্যায়, ইয়ে ইনকি খুশি হ্যায়। হ্যাঁ জি। কেসা থা দেখ জুড়ি হয় হয়? বহুত বড়িয়া থা স্যার, তব তো থা, লেকিন স্যার আপনে হৌসলা, হামারে জো স্যার হ্যায়, ইয়ে হ্যায় ওকিল হাসান স্যার, इन्होंने हमें और भी अंदर थे। जी सर, मैं भी अंदर था। लड़का कितना टफ था सर? बहुत टफ ऑपरेशन था, बहुत ही ज्यादा टफ था, क्योंकि रास्ते में है ना, एक तो मट्टी वो पत्थर तो बाद चला गया, उसके बाद में सरिया आना, पाइप आना, उनको काट के फिर आगे बढ़ना, बहुत मुश्किल काम था सर। मशीन ने नहीं किया वो, इन लोगों के हाथ सर इन्होंने कर दिया, बट मशीन की भी कोई कमी नहीं है सर, कहीं उलझ गया था वो अगर, बट उसका जो काम उसने छोड़ दिया था वो हमारे लड़कों ने मैनुअली पूरा किया, वहाँ मैनुअली वर्क। यस सर, ये मेन का, ये है असली तस्वीर, इस तस्वीर का इंतजार था विक्ट्री साइन का, और ये विक्ट्री से कम नहीं है, एक बहुत बड़ी सफलता है। 28 नवंबर का ये दिन हमेशा याद रखा जाएगा सिल्क्यारा के
टनल जब भी बात टनल की आएगी सिलक्यारा का जिक्र आएगा और विक्ट्री जो एक ऑपरेशन था 17 दिन का जिसे मूल खरीद হয় মূল সতীর্থর সমগ্র দেশজুড়ি উল্লাস উদ্দীপনা পরিলক্ষিত হয়েছে মূল সতীর্থগাকে যখন এই সকল দেখালে এই সকল ব্যক্তিক দেখালে এই সকলে হয়েছে রেড হোল মাইনার্স বারোজন ব্যক্তি চব্বিশ হাত আর এই হাত কিখনেই বা এই কীজন ব্যক্তিয়ে শেষের পর্যায়ে অপারেশনত সফল হল যগার মেশিনে খনন করবা না শেষের দশ মিটার এই কেজন ব্যক্তিয়ে যথার্থ হাতুড়ি বটালিরে আর আন আন সামগ্রী যামগ্রী ভারতীয় সেনায় যোগান ধরলে সেই সামগ্রী সেই 800 মিলিমিটার ব্যাসর পাইপত প্রবেশ করে চব্বিশ ঘন্টায় অর্থাৎ দিনে নিশায় কাম করে সেই খনন করে মাটি উলিয়াই পাথর শিল কাটি সেই 10 মিটার খনন করলে খনন করার পিছত সেই অন্তিমডাল পাইপ সংস্থাপিত করবা গল আর অন্তিমডাল পাইপ সংস্থাপিত করার লগেই যখন শ্রমিক 17 দিনের কারণে আবদ্ধ হয়ে আছিল সেই পাইপেদি পাইপেদি 57 মিটার দৈর্ঘ্যর সেই পাইপেদি অর্থাৎ প্রতি এডাল পাইপর দৈর্ঘ্য 10 মিটার সেই ধরনের 57 মিটার পূরা করবলে প্রায় 8-9 ডাল পাইপ সংস্থাপিত করবলগিয়া হয়েছে গতি এই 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 পাইপর যোগে উদ্ধার করবা গল পুনের কইসর দুজন শ্রমিক উদ্ধার হল টেলিভিশনের পর্দাত এক্সক্লুসিভ দৃশ্য সঞ্জয় বসুমতারী আর রামপ্রসাদ নার্জারীর ফটো রামপ্রসাদ নার্জারীর ফটো আমি টেলিভিশনের পর্দাত দেখাইছো এইজনে কোকরাঝারের সেইজন শ্রমিক যিজন আবদ্ধ হয়ে আছিল যা 17 দিন ধরে সেই সুরঙ্গটা নির্মীয়মান সুরঙ্গটা বাইরে ওলাই আছে আর বাইরে ওলাই অহার মাত্রকে এডাল ফুলের মালা পিন্ধাই বাইরে উলিয়াই লই অহা হয়েছে আর ফটোরপা প্রতীয়মান হয়েছে স্বাস্থ্যর বড় বিশেষ অবনতি ঘটা নাই পরিয়ালের লোকে যদি কোকরাঝারের চাই আছে গম পাব বা জানি ভাল পাব পরিয়ালের নীতিন গাডকারী মন্তব্য কেন্দ্রীয় মন্ত্রী নীতিন গাডকারী মন্তব্য ভারত সরকার কি সব এজেন্সিজ উত্তরাখণ্ড সরকার আর স্থানিক জনতা আর সব লোকের রাত দিন মেহনত কি পরিশ্রম কি অলগ অলগ পর্যায় পর কাম কিয়া আর সফলতা মিলি হ্যাঁ বহু গহরা সংকট থা পহলি বার এস প্রকার কাজ অনুভব আয়া ইন লোকি জান বচি উন লোকো বহু বহু শুভকামনায় শুভেচ্ছায় দেতা হুম আর জান বচানে মে জিন জিন ভারত সরকার কে এজেন্সিও নে আর রাজ্য সরকার কে এজেন্সিও নে আর সবই আমারে ইঞ্জিনিয়ার্স থে রাত দিন আপনি জোখিম লেকর যো কাম কিয়া হ্যাঁ সবকো ভি বহু বহু ধন্যবাদ দেতা হুম উনকে আভার ব্যক্ত করতা হুম ये घटना ने भी हमको सीखने के लिए बहुत कुछ मिला है अब हम लोग इसके बारे में टनल का सेफ्टी ऑडिट भी करने वाले हैं और टेक्नोलॉजी के साथ कैसे हम लोग ज़्यादा से अच्छे टेक्नोलॉजी का उपयोग कर सके ये भी कोशिश करेंगे हिमालय का स्टाटा बहुत ही फ्रेजाइल है और इसीलिए स्वाभाविक रूप से वहाँ काम करना भी बहुत कठिन है पर इसके ऊपर हमको उपाय ढूंढना होगा हम निश्चित रूप से उपाय ढूंढेंगे इसी विश्वास के साथ फिर से एक बार जिन जिन लोगों ने सहयोग किया उनको बहुत बहुत धन्यवाद और विशेष रूप से जो मजदूर है उनके परिवारों को भी मेरी बहुत बहुत शुभकामनाएं क्योंकि वो बेचारे वापस आए हैं हमारे लिए सबके लिए बहुत खुशी की बात है उनके उज्जवल भविष्य की कामना बहुत बहुत धन्यवाद नमस्कार হে আছিল কেন্দ্রীয় মন্ত্রীগীর মন্তব্য বহু কথাই কই গল কলে হিমালয়ের ফ্রেজাইল স্ট্রাকচারের কথা কলে গতি অনাগত সময় যাতে এনে ধরনের ঘটনা নঘটে সেয়া হয়েছে রামপ্রসাদ নার্জারী টেলিভিশনের পর্দাত রামপ্রসাদ নার্জারী ভিজুয়েলস আবদ্ধ হয়ে আসছিল 17 দিনে উদ্ধার হয়েছে উদ্ধার হওয়ার এক্সক্লুসিভ ফটো নিউজ 18-র পর্দাত দর্শকে দেখবলে পাইছে কেবল তেওঁই নহয় তেওঁর সহ সঞ্জয় বসুমতারীও আবদ্ধ হয়ে আছিল দুইজন ব্যক্তিয়ে উদ্ধার হয়েছে পরিয়ালৰ লোক উত্তরকাশীত আজি কিছুদিন ধরে বাহর পাতি আছিল স্বাস্থ্য পরীক্ষার পিছত বা স্বাস্থ্য সেবা প্রয়োজন হয় সেই সেবা প্রদান করার পিছত পরিয়ালের লোকে সাক্ষাৎ করার সম্ভাবনা আছে আর এক আনন্দর পরিবেশ কোকরাঝারের গাঁওখনতো পরিলক্ষিত হয়েছে স্বস্তির নিশ্বাস পেলাইছে পরিয়ালের লোকে কোকরাঝারত আর সমগ্র ভারতবর্ষে উৎকণ্ঠার বাট চাই আছিল এই শ্রমিক সকলের মুক্তির সেই উৎকণ্ঠার অবসান ঘটিল সমগ্র ভারতবর্ষে আজি স্বস্তির নিশ্বাস পেলাইছে রামপ্রসাদ নার্জারী ফটো টেলিভিশনের পর্দাত দেখাই আছো আর পুনের কব লাগবে নীতিন গাডকারী সেই গুরুত্বপূর্ণ মন্তব্য সেফটি অডিট হব বলে স্পষ্ট করেছে সেফটি অডিটর কথা কৈছে প্রথম কথা দ্বিতীয় কথা হিমালয়ের বুকুভেদি উন্নয়ন করা হয় সেই উন্নয়ন করার দিকত প্রযুক্তির ব্যবহার ব্যবহারের ক্ষেত্রতো সতর্কতা অবলম্বনের দিকত এক মন্তব্য করেছে হিমালয় ফ্রেজাইল মাউন্টেন বলে কৈছে হিমালয়ের ভূতাত্ত্বিক অধ্যয়ন সেই অধ্যয়ন গভীরভাবে করার যে পোষকতা আছে সেই কথা মানি লৈছে গতি অনাগত সময় যাতে এনে ধরনের ঘটনা নঘটে তার কারণে সষ্টম থাকিলে বা তার কারণে ব্যবস্থা গ্রহণ করার কথা কেন্দ্রীয় মন্ত্রীগিয়ে কলে সেফটি অডিট অতি গুরুত্বপূর্ণ কথা হিমালয়ের বুকুভেদি উন্নয়ন করা হয় সেই উন্নয়নের
পূর্বে যে হিমালয়ের ভূতাত্ত্বিক দিকটো যে ভালকৈ চাব লাগে বা অধ্যয়ন করব লাগে ইয়ার প্রয়োজনীয়তা আছে সেই কথাও কেন্দ্রীয় মন্ত্রীগুলো মানি ললে সেয়া কেন্দ্রীয় মন্ত্রীগুলো ভাষ্য টেলিভিশনের পর্দাত রামপ্রসাদ নার্জারীক ফটো আমি দেখাই আছো। রামপ্রসাদ নার্জারী এই মুহূর্তে উদ্ধার হল, এই মুহূর্তে কব লাগিব পুনের কইসো এটা আমার এই সম্প্রচারের যখন ব্যক্তি যখন দর্শক সংযুক্ত হয়েছে সম্মানীয় দর্শক তেওঁলোকৰ কারণে কইসো সকল 100% শ্রমিক উদ্ধার হল, 41 জন শ্রমিক উদ্ধার হল, জীবন্ত অবস্থাত উদ্ধার হল, সুস্থ অবস্থাত উদ্ধার হল, আর যি ভিজুয়ালস দেখা পাওয়া গেছে ভিজুয়ালসের প্রতীয়মান হয়েছে খুব বেশি স্বাস্থ্যর অবনতি ঘটা নাই, এম্বুলেন্সত স্থানান্তর করা হয়েছে চিকিৎসালয়, 41 জন শ্রমিক উদ্ধার হল চিকিৎসালয় স্থানান্তর করা হয়েছে। রামপ্রসাদ এয়া হয়েছে রামপ্রসাদ নার্জারী, এম্বুলেন্সত উঠা হয়েছে, আপাতদৃষ্টিত নিজে এম্বুলেন্সত উঠিছে, এম্বুলেন্সত বহিছে আর উন্নত চিকিৎসার কারণে অন্য এক চিকিৎসালয় হব, উন্নত চিকিৎসা প্রদান করার পিছত বা যিকিৎসার প্রয়োজন হয় সেই চিকিৎসা প্রদান করার পিছত ঘরলৈ যাবলৈ দিয়া হব বা পরিয়ালের লোকে সাক্ষাৎ করব পাৰিব স্বস্তির নিশ্বাস কোকৰাঝাৰ সেই গাঁওখনত বা সমগ্র অসমত বা সমগ্র ভারতবর্ষত। এই যে উদ্ধার অভিযান মই পুনের কৈছো প্রিয় দর্শক, এই উদ্ধার অভিযান ভারতবর্ষের এক ভারতবর্ষের নয় সমগ্র বিশ্বের এক অন্যতম উদ্ধার অভিযান হিসাবে পরিগণিত হব আর সমগ্র এশিয়ারে সর্বাধিক দিন এটা সুরঙ্গত বা ভূর মাটির তলত আবদ্ধ হয়ে থাকার ঘটনা সমগ্র এশিয়াতে বিরল, থাইল্যান্ডত 2018 চনে এনে ধরনের ঘটনা ঘটিছিল, এইবার ভারতবর্ষত এনে ধরনের ঘটনা ঘটিল, 17 দিনেই শ্রমিকসকল আবদ্ধ হয়ে আছিল। কিন্তু ভারতবর্ষর আরো একটা মন্তব্য আছে, যি ধরনের মন্তব্য হব শুনাই আমি আমি দর্শকের ওসরলে সেই মন্তব্য লই যাম। এইখন ফটো হয়েছে রামপ্রসাদ নার্জারী উদ্ধার হয়ে থাকার সময়ের ফটো, পাইপ ডালে দিয়ে বাইরে ওলাই আছে, নার্জি ফুলের মালে স্বাগতম জানা হয়েছে, মুকলি আকাশের তললৈ আহিল আর তারপর আমি দেখালো এখন এম্বুলেন্সত উঠা নিজে উঠা পরিলক্ষিত হল, গতি স্বাস্থ্যর খুব বেশি অবনতি হওয়া নাই, সে এক ভাল খবর, সে এক ভাল খবর আমি কলো যি কেন্দ্রীয় মন্ত্রী নীতিন গডকরি আমি বাইক দেখালো। পরবর্তী সময় উন্নত প্রযুক্তি ব্যবহার পোষকতা করলে, সেফটি অডিটর পোষকতা করলে আর হিমালয়ের খননের সময় যি সতর্কতা অবলম্বন করবেন সেই সমহনাগত সময় করা হব বলে কলে। হিমালয়ের যে স্ট্রাকচার, হিমালয় এক বিচিত্র পর্বতমালা, প্রতি 10 মিটার মূরে মূলে হিমালয়ের যে চরিত্র সেই চরিত্র পরিবর্তন হয়, গতি হিমালয় উন্নয়ন করার পূর্বে হিমালয়ের যে গভীর অধ্যয়ন করবেন সেই কথা এক প্রকার পরোক্ষভাবে মানি ললে। হিমালয় ভূতাত্ত্বিক অধ্যয়নের খুবই প্রয়োজন, তারপরে উন্নয়ন করব লাগে সেই কথা বিভিন্ন সময় বিভিন্ন বিশেষজ্ঞ কে আছে। পুনের উদ্ধার অভিযানের কথা আহোঁ, সমগ্র বিশ্বের এক অন্যতম উদ্ধার অভিযান, এই বাতরিয়ে সমগ্র বিশ্বের সংবাদপত্রের শিরোনাম দখল করেছিল আর আজির দিনটি 28 নভেম্বর সেই 41 জন দুর্ভোগীয় শ্রমিক মুকলি আকাশের তললৈ আহিল, তেওঁলোকৰ মনোবলক আমি এপ্রিসিয়েট করবই লাগিব। বিভিন্ন সময় সেই 6 ইঞ্চি পাইপডালে পরামর্শ আগবহা হয়েছিল, নিয়োজিত হোক, নিজের মাজত কথা বতরা পাতক, বা লুডু খেলবলৈ পরামর্শ দিয়া হয়েছিল, লুডু প্রেরণ করা হয়েছিল, দবা খেল প্রেরণ করা হয়েছিল, যোগাসনের পরামর্শ দিয়া হয়েছিল, খোজকড়ার পরামর্শ দিয়া হয়েছিল, কিন্তু সেই সকল শ্রমিকক যখন শ্রমিক 17 দিন বহি বিশ্বর বিচ্ছিন্ন হয়ে আসে সেই সকলক আমি এপ্রিসিয়েট করবই লাগবে। 17 দিনে সেই সব সেই সুরঙ্গত আবদ্ধ হয়ে আসছিল, সুরঙ্গত বহলে 2 ট্রাক প্রায় হয়ে যাবা স্পেস আসে আর দীঘলে প্রায় 2.5 কিলোমিটার স্পেস বিদ্যুৎ সংযোগ আসে আর এই সুরঙ্গটোতে সেই 41 জন শ্রমিক আবদ্ধ হয়ে আসে, যিকেইজন শ্রমিক আজির দিনটি উদ্ধার হল তেওঁলোকৰ মনোবলক আমি এপ্রিসিয়েট করবই লাগিব। তেওঁলোক উদ্ধার হল, সুকলমে উদ্ধার হল, আপাত দৃষ্টিত তেওঁলোকৰ স্বাস্থ্য খুব বেশি অবনতি হওয়া নাই, তেওঁলোকৰ মাজের যিজন টিম লিডার আসে নেগি উপাধির পূর্বতে এনে ধরনের পরিস্থিতির সম্মুখীন হয়েছিল, গতি অভিজ্ঞতা পুষ্ট তেওঁকে টিম লিড করবলে দিয়া হয়েছিল, টিমটোর নেতৃত্ব লোলে দিয়া হয়েছিল, আমি লাইভ ভিজুয়ালস দেখাই আছো আর সকলে গম পাইছিলে ভিতর আবদ্ধ হয়ে আছিল, কিন্তু অবগত আসে কারণে সমগ্র দেশ পুনের লাইভ ভিজুয়ালস। আনন্দ উল্লাসের পরিস্থিতি দেখা পাওয়া গেছে, মিঠাই বিতরণ করেছে, স্বাভাবিকতে মিঠাই বিতরণ করারে পরিবেশ মিঠাই বিতরণ করেছে, কারণ 17 দিনের পিছত সেই শ্রমিক সকল উদ্ধার হয়ে আহিলে। নরেন্দ্র মোদী জিন্দাবাদ, পুষ্করধামী জিন্দাবাদ স্লোগানের আকাশ বতাহ মুখরিত হয়ে আছে আর লাইভ ভিজুয়ালসরপরা এটা কথা প্রতীয়মান হয়েছে, যখন লোকের সমাগম ঘটিছে তেওঁলোকৰ পোশাকরপরা এটা কথা প্রতীয়মান হয়েছে, যথেষ্ট ঠান্ডা আর সেই পুনের আমি দেখাইছো সঞ্জয় বসুমতারী রামপ্রসাদ নার্জারীর স্থির চিত্র ফটো, তেওঁলোকো উদ্ধার হয়েছে, তেওঁলোককো চিকিৎসালয় স্থানান্তর করা হয়েছে, স্বস্তির নিশ্বাস পেলাইছে কোকৰাঝাৰৰ পরিয়ালর লোকে, আবদ্ধ হয়ে আছিল
যিসকল শ্রমিক আবদ্ধ হৈ আছিল তেওঁলোকৰ মাজত এই দুগৰাকী শ্রমিকও আছিলে বিদেশৰ পৰা আহিছিলে টানেল বিশেষজ্ঞ আর্নল ডিস্ক আৰু এজন বিদেশী বিশেষজ্ঞ নিয়োজিত হৈছিল সেই উদ্ধাৰ অভিযানত আৰু সকলোৰে প্ৰচেষ্টাত এই উদ্ধাৰ অভিযান সফল হ'ল 40 মিটাৰলৈকে খনন কৰিলে আৰু আন এক মন্তব্য লেফটেনেণ্ট জেনেৰেল সৈয়দ আতা হাসনাইন এনডিএমএ মুৰব্বী এণ্ড আণ্ডাৰ দ্য লিডাৰশ্বিপ অফ আৱাৰ অনৰেবল প্ৰাইম মিনিষ্টাৰ এণ্ড ভেৰিয়াছ অৰ্গেনাইজেচনছ দ্যাট হি লিডছ দ্য পিএমও ইটছেলফ from where his principal secretary has been leading the efforts, who has been on the ground himself and spoken to the workers at some time, also gone to each and every site of the options which were being pursued by all the disaster management authorities at that particular time. So I think it's a tremendous achievement personally for the Prime Minister and for his PMO. Down below, ministries of concern, the Ministry of Road Transport and Highways, the Ministry of Home, which has done a tremendous job of managing this, the Disaster Management Division of the MHA, and the NDMA itself, the Health Ministry, so many others, the Indian Air Force, the NDRF, the Army's Corps of Engineers, and it would be, if one can take up the whole evening naming the agencies and the organizations which have been involved in this. The only message which needs to be realized and communicated is, this has been all of India. All of government and all of India operation. Rarely have we seen such kind of concern for the lives of people who are perceived not to matter. A lot of people may perceive that 41 workers are non-entities, but it just shows that the government of India, the nation, has risen to the occasion and respected the life of the last 41st person who was in this group. My personal commitment in this war that I would not rest until the 41st person was out. There was no need to celebrate only when one man was out, but when the 41st person was out. I think we have reasonable reason to celebrate that. There were every technology of the world, all advisors who were important people who played such an important role in holding our hand, giving confidence to the people on the ground and offering their advice. And very importantly, while all these agencies were working together and doing a tremendous job, the lines were open and lots of people were speaking. I know my own mobile phone was absolutely jammed. The amount of messages I was getting, the amount of calls I was getting, offering assistance of every kind. Everyone, like a few days ago, we said... Steel.